জয় কৃষ্ণগুৰু। পোনপ্ৰথমে পৰম কৃপালু পৰমাৰাধ্যতম কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকৌটি প্ৰণিপাত জনাই আপোনাহক ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো লাখি সেৱা নিবেদিছোঁ। সুখ আনন্দ দুখ ত্যাগ এই সকলোবোৰ আমাৰ পৰিচিত শব্দ। সকলোৱে আনন্দ কৰে, সকলোৱে সুখ পায় বা দুখ অনুভৱ কৰে আৰু সকলোৱে ত্যাগ স্বীকাৰ কৰে। এই সুখ, এই আনন্দ বা সুখ ত্যাগ আমি কিদৰে উপলব্ধি কৰিছোঁ? আনন্দ বুলিলে কি বুজো? আনন্দ ক'ৰ পৰা পাওঁ? য'ৰ পৰা আমি আনন্দ পাইছোঁ সেয়া প্ৰকৃত আনন্দ হয়নে? যদি নহয় তেন্তে প্ৰকৃত আনন্দ আমি ক'ৰ পৰা পাম? আকৌ দুখ সুখ আমাৰ কিয় হৈছে? কাৰ কাৰণে সুখ কৰিছোঁ? এই সুখৰ কিবা লাভালাভ আছেনে? দুখ বা সুখ কেনেকৈ দূৰ কৰিম? আমি প্ৰায়ে কওঁ অশেষ ত্যাগ স্বীকাৰ কৰিছোঁ, কিন্তু কি ত্যাগ কৰিছোঁ? কাৰ কাৰণে ত্যাগ কৰিছোঁ? আমি কৰা এই ত্যাগৰ কিবা মূল্য আছেনে? প্ৰকৃত ত্যাগ কি? আমি আচলতে কি ত্যাগ কৰিব লাগে? বাহ্যিক দিশত আমি সকলোৱে সুখ দুখ আনন্দ ত্যাগৰ অৰ্থ বুজি পাওঁ, কিন্তু আধ্যাত্মিকত আমি বুজি পাব লাগিব। তেতিয়াহে আমি প্ৰকৃত আনন্দ লাভ কৰিব পাৰিম, সুখ দূৰ কৰিব পাৰিম আৰু প্ৰকৃত ত্যাগ স্বীকাৰ কৰি শান্তি লভিব পাৰিম। এই সকলোখিনি জানিবৰ বাবে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে জানো আমি সুখৰ বিষয়ে। সৎসংগত নাথাকিলে, সৎ কথা আলাপন নকৰিলে মনলৈ যি মলিনতা আহে সেয়ে সুখৰ কাৰণ। তেতিয়াই মানৱ জীৱনলৈ দুৰ্দিন আহে, জীৱন মেঘাচ্ছন্ন হৈ পৰে আৰু শৰীৰ গুণানুকীৰ্তনৰ পৰা মানুহ বঞ্চিত হয়। কাৰণ দেহ সদায় ছয় ৰিপু পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা দূষিত মলযুক্ত হৈ থাকে। তেতিয়া জীৱৰ সকলো সুপ্ৰতিভাই সুপ্ত হৈ পৰে, জীৱই বিকাৰ নিকাৰ ভোগ কৰিবলগীয়া হয়। বিষয় বাসনাই জৰ্জৰিত কৰি তোলে, আত্মিক ৰমণৰ আনন্দ নাপায়। কাৰণ হৰিকীৰ্তন বিমুখ হোৱাজন কালমায়াৰ দ্বাৰা আক্ৰান্ত হয়। পৰমাত্মা হ'ল ব্যাপক ব্ৰহ্ম আৰু সদগুৰু হ'ল সেই ব্যাপক ব্ৰহ্ম পৰমাত্মাৰ লগত আত্মাৰ সংযোগ কৰোঁতা। সৎগুৰুৱে কৰ্ণপথে যুগৰ উপযোগী কাল উপযোগী নাম দান কৰি জীৱাত্মাক দুখমুক্ত কৰে। বিষয় মায়াজালৰ দ্বাৰা আবৃত হৈ থকা জীৱাত্মাই পৰমাত্মাৰূপী চৈতন্য গুৰুৰ সান্নিধ্যত বিশুদ্ধ হৈ পৰম গতি লাভ কৰে। গুৰুপ্ৰদত্ত নাম জপ কৰোঁতে কৰোঁতে পৰমাত্মা পৰমেশ্বৰৰ লগত সংযোগ সাধন হৈ সুপ্ত আত্মা জাগ্ৰত হৈ পৰিব। তেতিয়া পৰমাত্মাৰ লগত অনবৰতে ৰমণ কৰি থাকিব পাৰিব। সেয়ে সদা সৰ্বদা সৰ্বক্ষণে সুখ পংকৰ পৰা আঁতৰি থাকিবলৈ ভগৱন্ত কৃষ্ণগুৰুৰ চৰণত কায় মন বাক্যে বিক্ৰয় হ'ব লাগিব। আমি এতিয়া জানিম ত্যাগৰ বিষয়ে। মানুহে যেতিয়া নিজৰ স্বাৰ্থজড়িত কৰ্ম নকৰি আনৰ উপকাৰৰ বাবে কৰ্ম কৰে সেয়াই ত্যাগ। যি কৰ্মৰ দ্বাৰা অন্য লোকৰ কল্যাণ সাধন হয় আৰু গতিমুক্তিৰ পথ প্ৰশস্ত হয় সেই কৰ্মই হ'ল ত্যাগ কৰ্ম। মায়াময় সংসাৰত থাকিও যিজনে নিজৰ স্বাৰ্থ বিসৰ্জন দি আনৰ উপকাৰৰ বাবে কৰ্ম কৰে তেওঁৱেই ত্যাগী লোক। ত্যাগী লোক পদুম পত্ৰ সদৃশ, ত্যাগীজন হ'ল নিষ্কামী। ঈশ্বৰৰ সৃষ্ট জীৱশ্ৰেষ্ঠ মানৱে পৰোপকাৰৰ বাবে কাম কৰিব লাগে, জীৱৰ সেৱা কৰিব লাগে। ত্যাগেই হ'ল ঈশ্বৰৰ অৰ্থে কৰা কৰ্ম, ত্যাগেই হ'ল শ্ৰেষ্ঠ কৰ্ম। লোকহিতৰ বাবে কাম কৰিলে মানুহ শক্তিশালী হয়। হৰি নভজি হৰিনাম নলৈ লোকক কানি কাপোৰ টকা পইচা দি সহায় কৰাটো আচল লোকহিতাৰ্থে কৰা কাম নহয়। ইয়াৰ দ্বাৰা মানুহৰ দেহৰ প্ৰয়োজনহে পূৰণ হয়, আত্মাৰ নহয়। আত্মাৰ প্ৰয়োজন পূৰণ কৰাটোহে আচল লোকহিতকৰ কৰ্ম। আনৰ আত্মাৰ প্ৰয়োজন পূৰণ কৰাটো টান। আনৰ আত্মাৰ প্ৰয়োজন উপলব্ধি হ'বলৈ হ'লে প্ৰথমতে নিজে কৃষ্ণত শৰণ ল'ব লাগিব। গুৰু উপদেশমতে নিজে শুদ্ধ হৈ আনক আত্মশুদ্ধিৰ ব্যৱস্থা কৰি দিলেহে লোকৰ হিত সাধন হ'ব। লোকহিতাৰ্থে কৰা কৰ্মই জগতৰ জীৱৰ কল্যাণ সাধন কৰে।
শাস্ত্ৰৰ মতে লোকহিতাৰ্থে কৰা কৰ্মহে প্ৰকৃত কৰ্ম, আৰু গীতাৰ মতে সেয়াই যজ্ঞ। মানৱ সেৱাতকৈ শ্ৰেষ্ঠ ধৰ্ম আৰু পৃথিৱীত নাই। আমি জীৱনত যিমানবোৰ কৰ্ম কৰোঁ সেইবোৰ অস্থায়ী, তাৰ কোনো স্থায়ী স্বীকৃতি নাই। কিন্তু যিয়ে লোকহিতাৰ্থে কৰ্ম কৰে, মানৱ সেৱা কৰে, তেওঁৰ কৰ্মৰ ফল চিৰস্থায়ী, তেওঁৰ বিনাশ নাই। লোকহিতাৰ্থে কৰা কৰ্মই নিষ্কাম কৰ্ম। মনুষ্য জীৱনত নিষ্কাম কৰ্ম অত্যাৱশ্যকীয়। ইয়াৰ পিছতে জানিম আমি আনন্দৰ বিষয়ে। জগতৰ গুৰু কৃষ্ণৰ প্ৰতি কৰা একান্ত ভক্তিয়ে হ'ল আনন্দৰ কাৰণ। এই আনন্দ হ'ল আত্মাৰ আনন্দ, দৈহিক আনন্দ নহয়। দৈহিক আনন্দ হ'ল অস্থায়ী, কিন্তু আত্মাৰ আনন্দ হ'ল স্থায়ী। আত্মাৰ আনন্দ হ'ল পৰমাত্মাৰ সৈতে আত্মা ৰমণৰ আনন্দ। নিজ আত্মাত ঈশ্বৰক সাক্ষাৎ কৰা, পৰমাত্মা ঈশ্বৰৰ সৈতে কথা পাতিব পৰা আনন্দই হ'ল আত্মিক অৰ্থাৎ আত্মাৰমণৰ আনন্দ। এই আনন্দ লাভ কৰিলে সংসাৰৰ সুখ তাপৰ নিৰানন্দই প্ৰভাৱিত কৰিব নোৱাৰে। সৎসংগত থাকি ভগৱন্তৰ যশগুণ শ্ৰৱণ কীৰ্তন কৰিলে দেহ মন পবিত্ৰ হয়, আত্মা প্ৰেম উপজে, আত্মাৰূপী ঈশ্বৰৰ সৈতে অহৰহ ৰমণৰ আনন্দ পাই থাকিব পাৰি। এই সৎসংগ হৈছে য'ত গ্ৰাম্য কথা নাপাতি কেৱল ঈশ্বৰৰ যশগুণ কীৰ্তন হয়। তেনে সংগত থাকি সদায় হৰিগুণানুকীৰ্তন কৰি থাকোঁতে থাকোঁতে অন্তৰ হৰিময় হৈ পৰে, আত্মা প্ৰেম জাগ্ৰত হয়, তেতিয়া বিমলানন্দ লাভ হয় আৰু পৰম শান্তি লাভ হয়। ঈশ্বৰৰ প্ৰতি কৰা একান্ত ভক্তিয়েই আনন্দৰ কাৰণ বুলি কৈছে। এই একান্ত ভক্তিনো কি, একান্ত ভকত কাক বোলা হয়, এই বিষয়ে খুব সুন্দৰ এটি ভিডিঅ' আছে। ভিডিঅ'টিৰ লিংক এই ভিডিঅ'টিৰ তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া হৈছে, ইচ্ছা কৰিলে চাব পাৰে। জয় কৃষ্ণগুৰু।